আদি সামৰণি দিনত আমি জয়দৌতে নহালি ইন্টিমেট আৱাৰ সমূহ ৰাইজক সেৱা যাচিছোঁ। এইকেইদিন যথেষ্ট আকলতাৰে আমাক আকোৱালি ধৰি থাকিল আপোনালোকে। এই সুযোগতে আমি সদৌতি ইন্টিমেলাকী ৰাইজলৈ উজনি নামনি সকলোলৈকে আমি শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। আজি শেষ দিনত মুকলি সভা আৰু গাঁওখনৰ ইতিহাস খচিত গ্ৰন্থ শিপা উন্মোচনৰ এই অনুষ্ঠানটিলৈ সদৌতিকে সাদৰেৰে আমন্ত্ৰণ জনাইছিলোঁ। আমাৰ আমন্ত্ৰণ ৰক্ষা কৰি যিসকল সদাশয় ব্যক্তি ৰাইজ আমাৰ মাজত উপস্থিত হৈছিল সকলোকে প্ৰেক্ষাগৃহৰ ভিতৰত আসন ল'বৰ বাবে অনুৰোধ কৰিলোঁ। সকলোলৈকে নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। মই প্ৰথমে আমাৰ চিনামাৰ মহাবিদ্যালয়ৰ ৰাষ্ট্ৰীয় সেৱা আঁচনিৰ সমূহ সদস্য সদস্যা প্ৰেক্ষাগৃহৰ ভিতৰলৈ আহিবলৈ মই আহ্বান জনাইছোঁ। সমূহ সদস্য সদস্যাক প্ৰেক্ষাগৃহৰ ভিতৰত থিয় হ'বলৈ মই আহ্বান জনাইছোঁ। আমি চিনামাৰা মহাবিদ্যালয় ৰাষ্ট্ৰীয় সেৱা আঁচনি গোটৰ যি বিশেষ কৰ্মশিবিৰৰ ব্যৱস্থা আছে, যিটো কেন্দ্ৰীয় চৰকাৰৰ যুগ্ম পৰিক্ৰমা আৰু ক্ৰীড়া মন্ত্ৰণালয়ৰ দ্বাৰা নিয়ন্ত্ৰিত, ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ দ্বাৰা অনুমোদিত এই ৰাষ্ট্ৰীয় সেৱা আঁচনি সমাজত মহাবিদ্যালয় বা কোনো শৈক্ষিক প্ৰতিষ্ঠান আৰু ৰাইজৰ লগত এক নিবিড় সম্পৰ্ক গঢ়ি তোলাৰ বাবে যি দিহা দিয়া হৈছে, এন এছ এছ যাক নেশ্যনেল ছাৰ্ভিচ স্কীম বুলি কয়, সেই দিহা অনুসৰি আমি চিনামৰা মহাবিদ্যালয় ৰাষ্ট্ৰীয় সেৱা আঁচনি গোটে আজি এই নামনি তিনিদিনীয়া নামঘৰ প্ৰেক্ষাগৃহত নামনি আৰু উজনি দুইখন গাঁৱৰ দুইটা চুবুৰীত লগ লগাই আমি যি বিশেষ শিবিৰৰ আয়োজন কৰিছিলোঁ, উজনি আৰু নামনিৰ ৰাইজৰ সহযোগত এই শিবিৰৰ আজি শেহৰ দিনত মই প্ৰেক্ষাগৃহত উপস্থিত থকা চিনামৰা মহাবিদ্যালয়ৰ তৰফৰ পৰা সদৌতিকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আমি আজি এই মুকলি এখন মুকলি সভাৰ আয়োজন কৰা হৈছে। এই মুকলি সভাৰ উদ্দেশ্য যে গাঁওবাসীৰ মাজত আমি এইকেইদিন থাকিলোঁ, এইকেইদিন থকাৰ পাছত আমি তেওঁলোকৰ পৰা কি পালোঁ সেইটো বেলেগ কথা, তেখেতলোকেনো আমাৰ পৰা কি পালে সেই অনুভৱখিনি আমি অন্তৰংগভাৱে ইয়াত বিনিময় কৰিম। তদুপৰি গাঁওখনৰ ইতিহাস খচিত এক গ্ৰন্থ শিপা উন্মোচনৰ বাবে ইয়াত আমি ব্যৱস্থা ৰাখিছোঁ। আমাৰ মহাবিদ্যালয়ৰ নিয়ম অনুসৰি, মহাবিদ্যালয়ৰ ৰাষ্ট্ৰীয় সেৱা আঁচনিৰ নিয়ম অনুসৰি এই শিপা হ'ল আমাৰ ৰাষ্ট্ৰীয় সেৱা আঁচনিৰ মুখপত্ৰ স্বৰূপ। এই শিপা উন্মোচনৰ লগতে আমি শেষৰ দিনা আমাৰ নিয়ম অনুসৰি সাংস্কৃতিক অনুষ্ঠানৰ ব্যৱস্থা ৰখা হৈছে। এই দুইটি ব্যৱস্থাৰ কাৰণে আজি আমি আপোনাসকলক নিমন্ত্ৰণ কৰি আনি ইয়াক বহুওৱা হৈছে। গতিকে আপোনাসকলৰ প্ৰথমে আমি আমাৰ মুকলি সভাখন আৰম্ভ কৰিব বিচাৰিছোঁ। এই মুকলি সভা আমি সভাপতিত্ব কৰিবৰ বাবে অনুৰোধ কৰিছিলোঁ আমাৰ মহাবিদ্যালয়ৰ সন্মানীয় অধ্যক্ষ ডক্টৰ অনুজন শইকীয়া ছাৰ, তেখেত আমাৰ মাজত উপস্থিত আছে। তেখেতক মই আগবঢ়াই আনিবৰ বাবে, সভাপতি আসনলৈ আগবঢ়াই আনিবৰ বাবে উৎপল সিঙক অনুৰোধ জনাইছোঁ। সভাৰ সভাপতি ডাঙৰীয়া, আমি
তথা দৈক্য মহোদয় ধন্যবাদ জ্ঞাপন কৰিছো আমাৰ মাজত উপস্থিত হোৱাৰ বাবে এতিয়া আমি দেখেলো এটি গছপুলিৰে আদৰণি জনাবৰ বাবে মই আহ্বান জনাইছো মিনাক্ষী গগৈ মিনাক্ষী গগৈ লাগিত এটি গছপুলিৰে আদৰণি জনাব আমাক গাঁওবাসী তৰফৰ পৰা জনাইছে যে আমাৰ মহাবিদ্যালয় সন্মানীয় অধ্যক্ষ মহোদয় এখন গোলাম গামোচাই আদৰণি জনাব বিচাৰিছে গতিকে গাঁওবাসী হৈ আমি সকলো লগত জামৰিয়া এই অনুষ্ঠানটি সমাপন কৰিবৰ বাবে অনুৰোধ জনালোঁ আজি অত্যন্ত সুখী যে আমাৰ মাজত আমাৰ মহাবিদ্যালয়ৰ পৰিচালনা কমিটিৰ সন্মানীয় সভানেত্রী ডক্টর বীণা ফণি বাইদেউ আমার মাজত আছে গতিকে বাইদেউ আমার মাজত পা আমি সচাই আনন্দ লাভ করছো তেখেতক মই মঞ্চলৈ আগুৱাই আনিবৰ বাবে কৌস্তভ দুটি কলিতাক অনুরোধ জনালো তিনিদিনীয়াৰ যিটো নামনি অংশ এই নামনি অংশতেই চিনামৰা মহাবিদ্যালয়ৰ এন এছ এছৰ সদস্য সদস্যাসকল আৰু শিক্ষক আৰু অধ্যাপিকাসকলৰ দ্বাৰা যি আমাৰ ইয়াত 2 তাৰিখৰ পৰা অনুষ্ঠান অনুষ্ঠিত পালন কৰা হ'ল সেইখিনিৰ বাবে আমি ধন্যবাদী আজিৰ যিগৰাকী সভাৰ সভাপতি তথা মহাবিদ্যালয়ৰ অধ্যক্ষ মাননীয় ডক্টৰ অনন্ত শইকীয়া ডাঙৰীয়া আমাৰ নামঘৰ আৰু মঞ্চৰ পৰিচালনা কমিটিৰ হৈ এখনি অংগবস্ত্ৰৰে সম্ভাষণ জনাবৰ কাৰণে আমাৰ নামঘৰ আৰু মঞ্চৰ পৰিচালনা কমিটিৰ সম্পাদক মাননীয় শ্ৰীযুত টেপুৰাম গগৈ ডাঙৰীয়াক মই অনুৰোধ জনাইছোঁ পরিচালনা কমিটির সভানেত্রী মীনাবাণী বাইদেউক আমার তরফৰ পৰা মৰম দাঁতিব খুজিছো আমার ছাত্রী এন এস এস ভলন্টিয়ার নন্দিতা মই বাইদেউক ফুলাম গামোচা আদৰণি জনাবৰ বাবে অনুৰোধ জনালো আৰু তাসমিনক এটি গছপুলিয়ে বাইদেউক আদৰণি জনাবৰ বাবে অনুৰোধ জনালো এ আমাৰ পৰিচালনা সমিতিৰ সভানেত্ৰী মহোদয় ইয়াৰ পিছতে গাঁৱৰ এই মঞ্চ সমাজৰ পৰা ফালৰ পৰা বাইদেউক আদৰণি জনাব খুজিছে অন্যতম উদ্যোক্তা এই মঞ্চৰ বিকাশ গগৈ বাইদেউক আদৰণি জনাবৰ বাবে অনুৰোধ কৰিলোঁ মহাবিদ্যালয়ৰ ৰাষ্ট্ৰীয় সেৱা আঁচনি এই অষ্টমটো শিবিৰৰ আজি সামৰণি অনুষ্ঠানত আমি সদায় প্ৰত্যেকটো শিবিৰতে কিবা নহয় কিবা এটা অঘটনাগতিক ব্যৱস্থাপনা ৰাখিবলৈ যাওঁ আমি চেষ্টা কৰোঁ কিমান দূৰ সফল হৈছোঁ সেইটো নাজানো সেইটো আপোনালোকে জানিব আমি এই অনুষ্ঠানটি এগৰাকী বিশিষ্ট অতিথি হিচাপে বিভিন্ন কলা সংস্কৃতিৰ লগত জড়িত ব্যক্তি তেখেতক আমন্ত্ৰণ জনাইছিল তেখেত শ্ৰদ্ধাৰ শ্ৰীযুত দেৱজিৎ শইকীয়া প্ৰবীণ শিল্পী আমাৰ মহাবিদ্যালয়ৰ এগৰাকী অভিভাৱক সদস্য মই ভাগ্যশ্ৰী কলিতাক ছাৰক আগবঢ়াই আনিবৰ বাবে অনুৰোধ জনালোঁ এখন উপলাম্বাই আদৰণি জনাবৰ বাবে মই জাহ্নৱী বৰাক মই
Oh, sorry.
Kita
Sinamai mahabit kalau terlalu berat,
Hey,
Price hari ini bukan diapora dapat kuliah gitu.
নহলে আমাৰ অকমান যান্ত্রিক সমস্যা ভুগিব লাগিব কতিকে আমি যেহেতু আমাক এই কাৰ্যসূচী অনিৰ্দিষ্ট কেন্দ্ৰীয় উদ্যোগী সুৰক্ষা বাহিনী আমাক সহায় কৰিছিল তেখেতলোকে যিখিনি যান বাহনৰ ব্যৱস্থা কৰি দিছিল সেইখিনি তেওঁলোকৰ কিবা ইলেকশ্যনৰ ডিউটি থকাৰ কাৰণে আমি চাৰি বজাৰ আগে আগে আমি চিনামৰা পাবগৈ লাগিব সেইকাৰণে এই সভাখন যিমান পাৰো আমি চমু কৰিব লাগিব আজি সভাৰ উদ্দেশ্য ব্যাখ্যাৰ লগতে এই কথাটো মই আপোনাৰ সকলোৰ ব্যক্ত কৰিম ধন্যবাদ অধ্যাপক পদ্মস্বরণলৈ ধন্যবাদ থাকিল আসলে সিনামারাত মহাবিদ্যালয় হল 1991 চন 2009 চনত মই অধ্যক্ষ হৈছো মই নিজকে পৰীক্ষা কৰি আছো মই গাঁৱৰে কিমান সোমাই যাব পাৰিম মানুহৰ মাজত নিবিড় সম্পৰ্ক কিমান কৰিব পাৰিম মই ৰিটায়াৰ হোৱালৈকে মই অধ্যক্ষ কি মই সেইটো নিজকে গৱেষণা কৰি আছো তাৰে সংযোজন আজি টিমটিমীয়া গাঁও আৰু এই নিবিড় সম্পৰ্ক সদায় অটুট থাকিব এই টিমটিমীয়া গাঁও আৰু চিনামৰ মহাবিদ্যালয়ৰ লগত গতিকে ইয়াৰ পৰৱৰ্তী কাৰ্যসূচী হৈছে আমাৰ ডক্টৰ বীণামণি দেৱী বাইদেউৰ শুভেচ্ছামূলক বক্তব্য ইয়াৰ পিছতে দেৱজিৎ শইকীয়াৰ এক শুভেচ্ছামূলক বক্তব্য আৰু প্ৰাঞ্জল শইকীয়াৰ বক্তব্য তাৰ পিছতে আমি বিশেষ সন্মান যি বঁটা আয়োজন কৰিছোঁ সেই বঁটাৰ দিশে অগ্ৰসৰ হ'ম ডক্টর বীণামণি দেৱী বাইদেউলৈ কৃতজ্ঞতা থাকিল ইয়াৰ পিছত মই আজি এগৰাকী বিশিষ্ট অতিথি আমাৰ মহাবিদ্যালয়ত সমাজতত্ত্ব বিভাগত তেখেতৰ জীয়াৰী অধ্যয়নৰত হৈ আছে তেখেত এজন জ্ঞান বিপাসু ব্যক্তি এসময়ৰ রুবুল বুড়ার লগত শিল্পীর যে যাত্রা সেই যাত্রাত এগারী সহযোগী আছিল আর তখন হয়েছে অন্য কোনো নহয় মূর কাকতে বহি থাকা দেবজিৎ শইকীয়াদেব আর তখনক মই তখনের শুভেচ্ছামূলক বক্তব্য আগ্রহে অনুরোধ জানাইছো অঞ্জন শইকীয়াদেৱ আৰু ইয়াত উপস্থিত থকা সকলো ৰাইজকে মই নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ মই বক্তা কোনোদিনেই নহয় মই এজন ভাল শ্ৰোতা মানুহে কথা কৈ মোক শুনি আজি অঞ্জন কামৰাদেৱে দুটামান কথা কৈ গ'ল যে সন্মান হৃদয়ৰ মাজত মৰম যেনে হৃদয়ে পাজন কথাখিনি ভাবি চালে সঁচাকে এখন এজন বক্তাৰ কথা শুনিব কাৰণে উপায় বক্তা হ'লেই আৰু তাৰ মাজতে মই আপোনালোকৰ সন্মুখত মোৰ সেইখিনি কথা দাঙি ধৰিব পৰা মোৰ কোনো হেৰি নাই গতিকে মই ইয়াকে কৈ মই আপোনালোকৰ শ্ৰদ্ধাৰ দেৱজিৎ শইকীয়াদেৱলৈ
Mak
Apa yang kalian bawa ke tarik sorot dari kompa gue ini?
Sondor habis ya,
গতিকে আজি এই বটা প্রদান অনুষ্ঠান ইমানতে সামৰিলো অকাকতে আমাৰ এনেধৰণে চলি থাকিব এনেধৰণে শ্ৰীনগৰ মহাবিদ্যালয়ৰ যি আত্মিক সম্বন্ধ গ্ৰামসমূহৰ লগত এনেধৰণে চলি থাকিব সাংস্কৃতিক সাহিত্যিক সাহিত্য আৰু শৈক্ষিক বিনিময়ৰ যোগেদি ধন্যবাদ ইয়াৰ পিছত আছে
অসমৰ এগৰাকী লোক সংস্কৃতিৰ অন্যতম সম্ৰাট আমাৰ যোগেন নেওচাৰ দ্বাৰা প্ৰেছত পঢ়ি আছো যিটো প্ৰেছত আমি কলেজৰ কামখিনি কৰোঁ এই কিবাৰ কামখিনি কৰোঁ তেওঁ শুনিছো যে আপুনি কলৈ যাব তেওঁ কৈছে বোলে কেম্পলৈ যাম মানে তেওঁৰ যিটো উৎসাহ সেই উৎসাহে কিন্তু আমাক অনাগত দিনত এই ৰাষ্ট্ৰীয় ক্ৰীড়া গোটৰ কাৰ্যসূচী আগবঢ়াই নিয়াৰ ক্ষেত্ৰত এক অনুপ্ৰাণিত হৈছে গতিকে সেই আশাৰে আপোনালোকে আমাক যি সুবিধা দিলে আমি আপোনালোকৰ ওচৰত কৃতজ্ঞ হৈ ৰলোঁ আৰু সকলোৰে প্ৰতি শ্ৰদ্ধা জ্ঞাপন কৰি মোৰ কলাগড়ৰ মোৰ সভাপতি মন্তব্য ইমানতে সামৰণি মাৰিছোঁ আৰু এতিয়া আছে আমাৰ মৰমৰ শিল্পী মোৰ ভাতৃ মোৰ মামাৰ ল'ৰা সঞ্জয় বৰাৰ সাংস্কৃতিক কাৰ্যসূচী প্ৰদৰ্শন তাৰ পৰা আগমুহূৰ্তত আমি উদ্বোধক হিচাপে নিমন্ত্ৰণ কৰিছিলোঁ যোৰহাটৰ আৰক্ষী অধীক্ষক মহোদয় শ্ৰদ্ধাৰ মৃন্ময় গোস্বামীদেৱক তেখেত আমাৰ মাজত উপস্থিত হোৱাৰ বাবে আমি কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু তেখেতক মঞ্চলৈ আগবঢ়াই আনিবলৈ আমাৰ আঁচনি বিষয়া অধ্যাপক প্ৰজ্ঞেশ্বৰ কাকতিদেৱক মই অনুৰোধ জনাইছোঁ আমাৰ মাজত উপস্থিত থকা আমন্ত্ৰিত নিমন্ত্ৰিত গণ্যমান্য ব্যক্তিসকল আমাৰ মাজত উপস্থিত থকা সন্মুখৰ আসনত উপৱিষ্ট হৈ থকা বয়োজ্যেষ্ঠ গুণী জ্ঞানীসকল গাঁৱৰ ৰাইজ ছাত্ৰ ছাত্ৰীসকল আৰু মহাবিদ্যালয়ৰ শিক্ষক কৰ্মচাৰী প্ৰমুখ্যে বিভিন্ন কৰ্মকৰ্তাসকল আজি আমি এই বিশেষ শিবিৰৰ ৰাষ্ট্ৰীয় সেৱা আঁচনিৰ বিশেষ শিবিৰৰ আজি শেষৰ মুকলি সভাত আমি আমন্ত্ৰণ জনাইছিলোঁ যোৰহাট জিলাৰ আৰক্ষী প্ৰশাসনৰ বিভাগীয় বিষয়াসকলক তেখেতসকলৰ মাজৰে আমাৰ মাজত উপস্থিত আছে এডিচনেল এছ পি ছাব মৃন্ময় গোস্বামী ডাঙৰীয়া তেখেতক আমি আমাৰ ফালৰ পৰা আদৰণি জনাব বিচাৰিছোঁ গতিকে আমাৰ ছাত্ৰী ভাগ্যশ্ৰী কছাৰীয়ে তেখেতক এখনি ফুলাম গামোচাৰে আদৰণি জনাবৰ বাবে মই অনুৰোধ জনালোঁ অতিথি গোৱালাই এটি ফুল পুলিৰে তেখেতক আদৰণি জনাবলৈ মই অনুৰোধ জনালোঁ আমাৰ মাজত উপস্থিত আছে চিনামৰা আৰক্ষী চকীৰ বিষয়া তেখেতে তাতেই বহিব আমি যথাস্থানলৈ তেখেতক আদৰণি জনাব বিচাৰিছোঁ চক্ৰপাণী বৰগোহাঁই ডাঙৰীয়া তেখেতকো আমাৰ মাজত উপস্থিত হোৱাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি বিশেষকৈ এটা কথা ধন্যবাদ জনাব লাগিব আমাৰ এই কেউটি প্ৰগ্ৰেমত কেউটি কাৰ্যসূচীত আমাৰ এছ পি চাহাবৰ যি সুৰক্ষামূলক ব্যৱস্থা সঁচাকৈ শলাগ ল'বলগীয়া তেখেতসকলৰ তৰফৰ পৰা দুগৰাকী বিষয়া দুগৰাকী কনষ্টেবল আমাৰ মাজত অহৰহ দিনে ৰাতি আমাৰ মাজত আছে গতিকে ইয়াৰ বাবে মই আমাৰ আৰক্ষী প্ৰশাসন বিভাগক নথৈ শলাগ লৈছোঁ মহাবিদ্যালয়ৰ তৰফৰ পৰা ৰাষ্ট্ৰীয় সেৱা আঁচনিৰ তৰফৰ পৰা আৰু আমাৰ ছাত্ৰ ছাত্ৰীসকল হৈ আমাৰ মই নিজেও তেখেতক শলাগ লৈছোঁ যাইকি নহওক এতিয়া মই আমাৰ গাঁৱৰ চৰ্দাৰ ৰাইজৰ পৰা আমাৰ এডিচনেল এছ পি চাহাবক আদৰণি জনাব বিচাৰিছে এই নামঘৰৰ নামঘৰীয়া বাপে এখন গোলাম গামোচাৰে তেখেতক আদৰণি জনাব বিচাৰিছে মই তেখেতক আদৰণি জনাবৰ বাবে অনুৰোধ কৰিছোঁ
Hosaki,
অসমৰ জি মানে অসমৰ জি লোকবাদ্য কোন নেপালে কিন্তু যোগেন্দ্র দেৱৰ ঘটনা হ'ব আপোনালোকে এডুকেশ্যন ব্যক্তি সেইজন ব্যক্তি আগত আচলতে আমি অনুষ্ঠান পৰিৱেশন কৰিলে খুব ভয় লাগে অজাকি নহওক তেখেতৰ আশীৰ্বাদ নথকাৰ কাৰণে হয়তো তেখেতৰ সন্মুখত অনুষ্ঠান পৰিৱেশন কৰিবলৈ আমি আৰু লগতে সভাত উপস্থিত আমাৰ আইমাতৃসকল বয়োজ্যেষ্ঠসকল গুণীজ্ঞানীসকল আৰু চিনেমা কলেজৰ প্ৰবক্তাসকল মই সকলোৰে নাম নাজানো আৰু মানে অনুষ্ঠানটো ছুটি কৰিবলৈ গৈছে সকলোৰে নাম নকওঁ আৰু মানে দেখিছোঁ মই চিনাকি মুক্তিখন দেখিছোঁ মনৰ আগত ভাহি আছে মোক সকলোৱে নতুন বছৰৰ শুভেচ্ছা জনাইছে আৰু ময়ো সকলোলৈকে এই সুযোগতে ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ আৰু অঞ্জন শইকীয়া দেৱে চিনেমা কলেজতেই নহওক তেওঁ মানে এই মই আজি কি কওঁ পানী খোৱাৰ পাত্ৰ মোলৈ কিন্তু মনত পেলায় অঞ্জন শইকীয়া দেৱে সঁচাকৈ বৰ ব্যতিক্ৰম প্ৰচেষ্টা তেওঁ ব্যতিক্ৰমী প্ৰচেষ্টা খুব ব্যতিক্ৰমী চিন্তা তেওঁ আৰু তেওঁ পৰমেশ্বৰে আৰু শক্তি দিয়ক আমি আজি সাংস্কৃতিক অনুষ্ঠান ভাগি এৰাজি আধ্যাত্মিক দৰ্শনৰ চিন্তাৰে আগবাঢ়িব খুজিছোঁ গতিকে ইয়াতে ভাগি সত্ৰীয়া নৃত্য পৰিৱেশনৰ বাবে আমি তিনিগৰাকী শিল্পীক আমন্ত্ৰণ জনাইছিলোঁ ৰাধা বৰাৰ নেতৃত্বত এটি দল তিনিগৰাকী শিল্পীক আমাৰ মঞ্চত বিচাৰিছোঁ গতিকে তেওঁলোকক মঞ্চলৈ আহি আমাৰ আদৰণি গ্ৰহণ কৰিবৰ বাবে মই অনুৰোধ জনাওঁ আৰু সঞ্জয় কুমাৰ ৰৌতিয়া তেখেতৰ লগত অহা সংগবিন্দ কুমাৰ মঞ্চত বিচাৰিছোঁ এতিয়া অত্যান্ত পৰিৱেশনৰ বাবে অনুৰোধ জনাওঁ সৃষ্টি স্থিতি ব্ৰহ্মৰূপে অৱতৰী সৃজন কৰি বিষ্ণুৰূপে কৰন্ত Oh,
Asal, nasibnya sangat luar biasa.